নমস্কাৰ বন্ধুসকল মই হিৰো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Realme C3 ৰ বিষয়ে যেটো কোম্পানীয়ে 6 ফেব্ৰুৱাৰী মানে যোৱাকালি লঞ্চ কৰি দিছে আৰু আজিৰ এই ভিডিঅ'টোত আমি এই স্মাৰ্টফোনটোকে চাম ইয়াৰ প্ৰাইজক চাম ইয়াৰ স্পেচিফিকেশ্যনক চাম আৰু কথা পাতিম যে এই স্মাৰ্টফোনটো ইমান দামত কিনাটো ভাল অপচন হ'ব নে নহ'ব বন্ধুসকল Realme C3 যদি কথা কওঁ কেইদিনমান আগতে মই এটা ভিডিঅ' বনাইছিলোঁ য'ত আপোনালোকক কৈছিলোঁ যে এতিয়া আপোনালোকে 10,000 টকাৰ ভিতৰতে ধুনীয়া ধৰণৰ গেমিং স্মাৰ্টফোন পাব আৰু Realme C3 এনেকুৱা এটা স্মাৰ্টফোন যিটো আপোনালোকৰ 10,000 তলতে ধুনীয়া ধৰণৰ গেমিং এক্সপেৰিয়েন্স দিবলৈ গৈ আছে Realme C3 টো Realme C2 সাকসেসৰ হয় ডিজাইনৰ যদি কথা কওঁ ধুনীয়া ধৰণৰ ৰিয়াৰ এটা দেখিব ডুৱেল ৰিয়াৰ কেমেৰা সেটআপৰ হৈতে ধুনীয়া ধৰণৰ ৰিয়েল দেখিব ফ্ৰণ্টৰ যদি কথা কওঁ ৱাটাৰ টপ নটছৰ হৈতে অলপ চিন্তু ডাঙৰ কিন্তু ধুনীয়া ধৰণৰ ডাঙৰ ডিসপ্লে এখন দেখিব 6.5 ইঞ্চৰ ডাঙৰ ডিসপ্লে হয় HD+ ডিসপ্লে হয় য'ত আপোনালোকে 720 by 1600 পিক্সেলৰ ৰিজল্যুশন পাব আৰু এই ডিসপ্লেখনক কৰ্নি গৰিলা গ্লাছ 3 ৰে প্ৰটেকচনো দিয়া হৈছে ইন্টাৰনেলছৰ যদি কথা কওঁ Android 10 পাব Realme UR লেয়াৰিংৰ হৈতে প্ৰসেসৰ যদি কথা কওঁ MediaTek Helio G70 প্ৰসেসৰটো পাব আৰু এইটো এটা গেমিং প্ৰসেসৰ হয় আৰু Realme C3 টো G70 প্ৰসেসৰ থকা ফাষ্ট স্মাৰ্টফোন হয় বন্ধুসকল যদি আপোনালোকে PUBG খেলিম বুলি ভাবে Realme C3 আপোনালোকে ধুনীয়া ধৰণৰ পাৰফৰম্যান্স পাব স্মুথ পাৰফৰম্যান্স দেখিবলৈ পাব যদি কওঁ ৰেমৰ কথা 3GB আৰু 4GB দুটা ৰেম অপচন পাব 32 আৰু 64GB দুটা ষ্টৰেজ অপচন পাব যেটোক আপোনালোকে 256GB লৈকে বঢ়াব পাৰিব বা ইউজিং মাইক্ৰো SD কাৰ্ড আৰু তাৰ কাৰণে আপোনালোকে ডেডিকেটেড স্লট পাব বন্ধুসকল কেমেৰা যদি কথা কওঁ ৰিয়াৰত আপোনালোকে দুটা কেমেৰা পাব 12 মেগাপিক্সেলৰ প্ৰাইমাৰী কেমেৰা পাব aperture 1.8 ৰ হৈতে 2 মেগাপিক্সেলৰ সেকেন্ডাৰী কেমেৰা পাব aperture 2.4 ৰ হৈতে HDR, Nightscape, Chroma Blast, slow motion video बनाओ पर वो 480p 120 fps और portrait mode আপোনালোকে rear camera দেখিবলৈ পাব selfie যদি কথা কওঁ 5 মেগাপিক্সেলৰ selfie camera পাব AI supporter হৈতে ব্যাটাৰী যদি কথা কওঁ 5000 mAh ৰ ব্যাটাৰী পাব কোম্পানী মতে 10.6 hour PUBG play থাকিব মানে যদি আপুনি PUBG খেলে তো আপোনাৰ ব্যাটাৰীটোৱে 10.5 ঘণ্টাৰ আশে-পাশে আপোনাৰ লগত থাকিব 4G VoLTE Wi-Fi Bluetooth GPS on নিচিনা কানেক্টিভিটি অপচন হ'ব আপোনালোকে এই স্মাৰ্টফোনটো দেখিবলৈ পাব যদি দামৰ কথা কওঁ 3GB 32GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 6999 টকা 4GB 64GB ভেৰিয়েন্টটো দাম ৰখা হৈছে 7999 টকা 14 ফেব্ৰুৱাৰী দিনাখন আপোনালোকে ফ্লিপকাৰ্টত এই স্মাৰ্টফোনটো কিনিবলৈ পাব যদি আপুনি কিনিব খোজে তেনেহলে ফ্লিপকাৰ্টৰ পৰা নিশ্চয় কিনিব পাৰে ভিডিওটো তেতিয়া যদি আমি কথা কওঁ যে এই স্মাৰ্টফোনটো কিনা ভাল অপচন হ'ব নে নহ'ব বন্ধুসকল যদি আপুনি গেম খেলাৰ কাৰণে PUBG খেলাৰ কাৰণে যদি এটা স্মাৰ্টফোন বিচাৰি আছিলে আৰু যদি আপোনাৰ বাজেট 10000 তলত আছিলে তেনে হলে Realme C3 আপোনাৰ কাৰণে ধুনীয়া ধৰণৰ অপচন বুলি ক'ব পাৰিম ইয়াতে ডিসপ্লে কথা নকওঁ মই ডিসপ্লেখন ঠিকে আছে HD+ ৰিজল্যুশন থকা ডিসপ্লে হয় প্ৰসেসৰটো বহুতেই ধুনীয়া হয় আৰু ব্যাটাৰীটো বহুতেই ডাঙৰ হয় কেমেৰাটো ডিসেন্ট হয় সেলফি হওক বা ৰিয়াৰ হওক ডিসেন্ট কেমেৰা পাব যদি আপোনাৰ মেইন প্ৰায়োৰিটি যদি গেম হয় PUBG হয় তেনে হলে 7000 আৰু 8000 টকাত Realme C3 টো আপোনাৰ কাৰণে সকলোতকৈ ধুনীয়া অপচন হ'ব বুলি মই ক'ব বিচাৰো বন্ধুসকল ভিডিওটো তলত কমেন্ট কৰি মোক জনাব যে C3 স্মাৰ্টফোনটো আপোনালোকে 7000 আৰু 8000 টকাত কিনাটো সাপোৰ্ট কৰে নে নকৰে আৰু মোক জনাব যে Realme C3 আপোনালোকে কেনেকুৱা লাগিছে যে গেমিং পাৰফৰম্যান্স আপোনালোকে কেনেকুৱা ধৰণৰ পাব লগতে যদি কিবা জানিব লগা থাকিল কমেন্টত মোক সুধিব পাৰে মই নিশ্চয় উত্তৰ দিয়াৰ চেষ্টা কৰিম বন্ধুসকল ভিডিওটো যদি ভাল লাগে লাইক এটা কৰি দিব নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব যদি ভিডিওটো চাইছে ফেসবুকত আমাৰ পেজটো লাইক কৰিব যদি চাইছে ইউটিউবত তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি হে বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম